everyone, moi roshinara, welcome back to my YouTube channel. So guys, bahut dinor murat aku eta vlog loi aisu apnalokor karone jehetu bahut din video dia nai bhabilu vlog eta ke bana aru aji jehetu bahut beshi special day mur karone because aji mur cousin ejoni ahi ase tai family logot tai duriman thakibo tai amma abba gusi jabo guri jabo tai duriman thakibo aru yate aru tai first time karone mur ghorle ahibo So, I am very excited to be here. I am very excited to be here. I am very excited to be here. I am very excited to তাই আহি আছে ডিব্ৰুগড় পা যেটো তাই এটা ডিব্ৰুগড় পহিব তো ডিব্ৰুগড় পা আহি আছে তাই মার্কশিট নি আহি নাই কলেজৰ পৰা হেভাবে আজি আমাৰ ঘৰতে থাকিব তাই তো তাইও আহি আছে আৰু আজি আমাৰ ঘৰ আলোহি আলোহি তো হেভাবে মোৰ মনটো খুব বেছি ভাল লাগিছে মানুহৰ ঘৰ আলোহি হলে ভাল লাগে ন তাতে ইমানখিনি আলোহি তো ভাল লাগিছে obviously আৰু শুট এটা আছে কাইলে ফটো শুট এটা মোৰ কাইলে হেটো ব্লগ বেলেগকে পাব ফটো শুটৰ ব্লগটো এক্সট্ৰাকে দিম হেটো এটো লগত এড নকৰো এটো অকল আজি দিনটো কি কি হয় হেকি I will try to get a little bit of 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 a little আসলে দিনত আৰু ব্লগ কৰিব নহলে আমি উছৰ পাছৰ ফুটে গল বালবত আৰু মোৰ লগৰ মেঘালি আহি পালেহি আৰু এতিয়া আমি নাজবিন বা মেঘালি মই আমি মিউজিয়াম যাম এতিয়া ভাবিছোঁ তাকে কি হয় চাওঁ দেই গাড়ী পালেহে যোৱাটো হ'ব নহলে সাইলি ফুৰি মেলি গুচি অহা হ'ব আৰু এতিয়া 6:30 বাজি গলেই এফালে মেকআপ কৰি আছে তো দেখা পাব আৰু যতে যাওঁ দেখুৱাই যাম কৈ যাম চাই যাব দেই ভিডিঅটো একলগে বাইদেউ ওলাইছে হাইৰে কৰিয়া Hi, এটা মেঘালি লগ কৰোঁগে তাই তাই মালিকনি ঘৰ যত পিজি আছিলে তালে গৈছিলে তালে ফোনটা কৰিলো আমি গৈ থাকো বলা অ মজা নে এ গাইস আমাৰ মিউজিয়াম যাটো কেনসেল হল যেটো দেৰি হ'ব কাইলে যাম বুলি ভাবিছো বলে যে ভিডিও কৰিম বাৰু কিন্তু এতিয়া আমি 90 ষ্টোৰ আৰু এম বাজাৰ এবোৰ এটা ফুৰাম আৰু চাৰিআলিখন দেখাম মানে আৰু তো এতিয়া মানে বেস ৰক ৰক টেম্পোখন ৰখাও নেকি নে কি কোৱা I'm a 90s store. Yeah, I'm a bite. I'm a 90s store. I'm a little bit of a bite. I'm a little bit of a bite. তাবা এতিয়া আমি যাম এম বাজার তার পিছত আৰু ট্ৰেনজত সোমাম তাপা ঘৰলৈ যামগে কিবা এটা খাবো ঘৰৰ ঘৰৰ কিবা এটা তো ৰোনাক ৰোনাক পামি নি বাইদেউ কিচেনৰ কিবা কৈছে আছে আকৌ ঘৰৰ অৱস্থা চাই দেই বাইদেউ So next time humalu cherry garden not jehetu bhuku lagil olopman khus kahi ahi thakute to bhabilu cherry garden te humao aru ki khalu dekhai asu sai jabo guys cherry garden khalu ami pastry tar bisase etia aru vlog tu aji yate end koru kaile notun eta vlog start hobo photo shoot aru kune koribo sokolbu gompo hetu shoot or video tu আৰু শুটটো থাকে সম্ভৱ বা যাবই কাইলে
আর শুটটো কত হয় লোকেশনটো কাইলে কম কাইলে ব্লগত তো নেক্সট ব্লগলে ওয়েট করো আর যদি এটো ভিডিও ভাল লাগিল তেতে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব আর কাখত থকা বেল আইকনটো ক্লিক কৰি দিব লগ পাইছো নেক্সট ভিডিওত তেতে লৈ বাই। See, you're all that